Nirongo Khonkha Goris Totare, Deori Swaito Hakito Porihot Dokol Korele BJP Mitra Zote, Bais Kona Honor Peter, Baro Kona Hon, Dokolere Porihot Dokol Korele BJP Mitra Zote, Yar Biporte, JPP Laf Korele Porihot or Sokon Koya Hon, Anhate Biruti Congress, Laf Korele Dukona Hon, Nidolio Dokolele Hile Kona Hon, Debrugore Sarino Homosi BJP Party, Haskor Deori Joy Huse, Hibakagor Kotiori BJP Party, Hironjit Bidestor Deori Joy. Kivahagor Rozabari, BJP Party, Boyd of Deori, Joy Huse, Fale Gopur, BJP, Hohanko, Bordire, Joy Love Kurse, Hodia Ekno Homosit, BJP Party, Jotin Sondra Deori, Joy Love, Gugamu Homosit, BJP Party, Rakesh Bordire, Joy Love, Hodia Duinon Kundila, BJP Party, Joyam Deori, Joy Love, Lokimpur, BJP Party, Profula Deori, Joy Huse, Lokimpur, Gaburu Tunizano, Joy Huse, BJP Romakanto Deori, Lokimpur, BJP Party, Omrit Propa Deori, Joy Huse, Lokimpur, Ogopa Party, Nandita Deori, Joy Huse, Junai Baronon Homosi, JPP Party, Razes Deori, Joy Love Kurse, Falet Hemazi, Bordoloni, JPP Party, Zintu San Deori, Joy Love Kurse, Mazuli JPP Party, Rukumar Deori, Joy Love, Dibrugor, JPP Party, Purnanda Deori, Joy Love, Lokimpur, JPP Party, Bizumoni Deori. Joy Huse, fellow looking for JPP party, Incumani Deori Joy Huse, Hibahagora Tengapani Congress or Funesor Deori, Jurhatar Akno Homosi Congress Party, Keho Deori, Hemazi Sisibo Gaut, Nidolia Party, Debokanto Deori, Joy. আৰু গপুৰৰ পাৰ্টি বিজয় পাৰ্টি বিজেপিৰ সুশান্ত বৰদেউৰীয়ে নিজৰ ভাষ্য প্ৰদান কৰিছে সংবাদ মাধ্যমৰ আগত যথেষ্ট উৎফুল্লিত আগবঢ়াম তেওঁ কি কৈছে জি ভোটাৰ ৰাইজে মোক মৰম কৰি আজি মোক এইটো মোক জয় লাভ কৰালে তাৰ কাৰণে মই মোৰ ভোটৰ ৰাইজ সকলোকে মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো মই বিহেকে ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ স্থানীয় বিধায়ক মোৰ অতি শ্ৰদ্ধাৰ উৎপল বৰা ডাঙৰীয়া ছাৰক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো মই ধন্যবাদ জ্ঞাপন কৰিছো আমাৰ মূৰ হৈয়াত প্ৰচাৰ চলাবলৈ অহা আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়া আৰু আমাৰ জ্যেষ্ঠ মন্ত্ৰী কেবিনেট মন্ত্ৰী পিজে হাজৰিকা ডাঙৰীয়া মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো আৰু সকলো ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো যি বিজেপিৰ কৰ্মকৰ্তা কাৰ্যকৰ্তা সকলক মই আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো সকলোৰে প্ৰচেষ্টাত আজি এই কামটো হৈছে সেইটো কাৰণে মই সকলো প্ৰত্যেকজন ব্যক্তিকে মই মোৰ অন্তৰৰ পৰা আন্তৰিক ধন্যবাদ জ্ঞাপন কৰিছো এই মুহূৰ্তত আমি অসমৰ মাননীয় মুখ্যমন্ত্রী ডক্টৰ হিমন্ত বিশ্ব শর্মা ডাঙৰীয়াক আৰু আমাৰ ৰাজ্যিক সভাপতি ভৱেশ কলিতা ডাঙৰীয়াক আমি ধন্যবাদ জনাব লাগিব আৰু তেওঁলোকৰ যি উন্নয়নৰ উদগিৰণ এই উদগিৰণে গোটেই আমাৰ ৰাজখন জাতি জনগোষ্ঠীক যি মৰম এই মৰমৰ উৎসাহিত হৈ সকলো ৰাইজ ভোটদান দি আজি আমাক জয়যুক্ত কৰাইছে বুলি ভাবিছোঁ মই আমাৰ গটিৰ সমষ্টিৰ সকলো ভোটাৰ ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছো এক আমাৰ জি বিজেপিৰ যে উন্নয়নমুখী যে ধাৰা হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত তেখেতৰ যে অসমৰ গটি আমাৰ ভাৰতবৰ্ষৰ ভিতৰত পাঁচখন ৰাজ্যৰ ভিতৰত যে কৰা যে চেষ্টা সেই চেষ্টাক সহায় জনাইছে আপোনালোকে দেখিছেই যে আমাৰ চাকৰি ক্ষেত্ৰতে হওক বা ড্ৰাগছৰ ক্ষেত্ৰতে সকলো ক্ষেত্ৰতে হিমন্ত বিশ্ব শর্মাৰ নেতৃত্বত যেনেদৰে আমাৰ চৰকাৰ চলি আছে সেই সকলোখিনিকে আচলতে আমাৰ ভোটাৰ ৰাইজে সহায় জনাইছে মই এইটো ক'ব পাইছোঁ যে যিহেতু ৰাইজে মোক চিনি পায় ৰাইজে মোক সমাজৰ কাম কৰিব বুলি বিচাৰ বিবেচনা কৰি মোক আগবঢ়াইছে সেইকাৰণে মই এই মুহূৰ্তত খুব আনন্দিত মই আমাৰ তিনি নং টেঙমানি পাঁচ নং টেঙমানি সমষ্টিবাসী ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ যিহেতু মোক আজি ইমান দুদিনত মোক আগবঢ়াই লৈছে কংগ্ৰেছৰ পৰা সভা আৰু সেইকাৰণে মই এইটো প্ৰতিজ্ঞা কৰিছোঁ যে ৰাইজৰ কাৰণ যিকোনো সমস্যা মই কাম সমাধান কৰিম বুলি আশা ৰাখিছোঁ আৰু কংগ্ৰেছৰ যিহেতু দুগৰাকীকৈ প্ৰাৰ্থীয়ে জয়লাভ কৰিছে আৰু সেইবাবে যথেষ্ট উৎফুল্লিত বা আত্মবিশ্বাসী দেখিবলৈ পোৱা গৈছে সাংসদ গৌৰৱ গগৈ তেওঁ কিছু ভাষ্য আগবঢ়াইছিল আগবঢ়াই লম মোৰ নিজৰ কলিয়াবৰ লোকসভা সমষ্টিৰ ভিতৰত এটা চিট যোৰহাট ডিষ্ট্ৰিক্ট আছিলে তাত আমি জিকিছোঁ শিৱসাগৰ কাষত লগা আমাৰ এটা থাউৰাত দুটা চিট আছিলে তাত আমাৰ এখন চিট আমি জিকিলোঁ আনকৈ মাজুলীত মই যিমান খবৰ পাইছোঁ মাজুলীত য'ত আমাৰ প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱাল ডাঙৰীয়া দখলত থকা চিট তাতো আমাৰ সমৰ্থিত পাৰ্টি জে পি পি দলে প্ৰাৰ্থীগৰাকী জিকিছে এনেদৰে মই খবৰ পাই আছোঁ ধেমাজিতো আমাৰ কিছু ভাল আমাৰ সমৰ্থিত পাৰ্টিটি ভাল কৰিছে এইটোৱে প্ৰমাণ কৰে যে মাত্ৰ আজি তাৰিখত মদৰ বটল বেলাই আৰু টকা পইচা হাতত দি এখন বিজেপি চৰকাৰে ৰাইজৰ ভোট কিনিব নোৱাৰে তেওঁলোকৰ যে অত্যাচাৰ মূল্য বৃদ্ধিলৈ যে অত্যাচাৰ নিবনুৱা যুৱকসকলৰ সপোনত যে চেঁচা পানী পেলালে তাৰে ফল আজি তেওঁলোকে এই নিৰ্বাচনত পাইছে